তোমাৰ কথা না কৈছো কাঞ্চনজংঘা এইবিলাক কেনেকুৱা কৰিলা, কি প্ৰমোচন কৰিলা, আৰম্ভণিটো তুমি আনি দিলা পৰিৱৰ্তনটো অসমৰ চিনেমা জগতত, সেইকাৰণে তোমাক ধন্যবাদ জনাইছো। আৰু এই কামটো এতিয়া প্ৰত্যেকে অনুসৰণ কৰিবলৈ ধৰিছে, এইটো তুমি বাট কটিয়া, সেইকাৰণে ডাঙৰ ধন্যবাদ দিছো তোমাক। মানুহ আহিছে আৰু চাবলৈ, এইটোৱে আহিছে গৰিমহত ভালে আছে, ঠিক আছে। ইহঁতি এইখনত লাগি আছে নহয়, ফিল্ম ফেষ্টিভেল তাত দৌৰে ফুৰি আছে, খেলিব নোৱাৰ কিবা বনোৱা তাত, মোক সেই মেম্বাৰ পাতিছিল মই যাব নোৱাৰো, গম পাইছো, মইও যোৱা হোৱা নাই, মই মোৰ এই তপন বলা ল'ৰাটো আছে, ই মোৰ লগত আগতে ভৰি ভাগতে আছিলে, সিদ্ধাৰ্থ বহুত দিন থাকি গ'ল, তাৰ 15,000 টকা মানে পে কাট হ'ল, সেইটোতে মোৰ দুখ লাগিছে। সি মোক